হেল্ল' বন্ধুসকল, মোৰ নাম ৰেকি আফ্ৰেডি। মোৰ চেনেল আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। তো বন্ধুসকল, যদিহে আপোনালোকে অসম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট বৰ্ডৰ গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ ছেকেণ্ড লিষ্টৰ বাবে অপেক্ষা কৰি আছে, তেনেহ'লে আপোনালোকৰ বাবে এটা বহুতো ভাল খবৰ। ছেকেণ্ড লিষ্ট মানে এডিশ্যনেল লিষ্ট, যদিহে আপোনালোকে অপেক্ষা কৰি আছে তেনেহ'লে আপোনালোকৰ বাবে ভাল খবৰ। যিহেতু মোক বহুতে কমেণ্ট কৰি আছিলে আজি কিছুদিনৰ পৰা যে অসম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট বৰ্ডৰ গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ ছেকেণ্ড লিষ্ট কেতিয়া আহিব, যিহেতু মোৰ হাতত তেনেকুৱা তথ্য নাছিলে, সেইবাবে মই ভিডিঅ' দিয়া নাছিলোঁ। আজি মোৰ হাতত তথ্য আছে যে আপোনালোকৰ ছেকেণ্ড লিষ্টখন কেতিয়া মুকলি হ'ব, উইথ যিসকল ল'ৰা ছোৱালীয়ে ছেকেণ্ড লিষ্টত চাকৰি পাব তেওঁলোকৰ এপইণ্টমেণ্ট এটা কেতিয়া দিব, সকলো তথ্য পাই যাব এই ভিডিঅ'টোত। ভিডিঅ'টো ভালদৰে চাব, তাৰ আগতে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখিব। তো বন্ধুসকল, এই যিখন লিষ্টত সেইসকল কেণ্ডিডেটৰ নাম থাকিব যিসকল কেণ্ডিডেটে মাৰ্কটো ছিমিলাৰ পাইছিলে, মানে যিসকলৰ চাকৰি হৈ গ'ল, ধৰক কাট অফত সমান সমান মাৰ্ক পাইছিলে, ধৰক এটা ল'ৰাই 90 পাইছিলে আৰু এটা ল'ৰাই 90 পাইছিলে, কিন্তু এটা ল'ৰা চাকৰি হ'ল এটা নহ'ল, এনেকুৱা কিছু প্ৰব্লেম হৈছিলে বহুতো ক্ষেত্ৰত। চ' সেইকাৰণে চৰকাৰে এটা ডিচিশ্যন ল'লে যে সেইখিনি ল'ৰা ছোৱালীৰ ক্ষেত্ৰত আমি এখন ছেকেণ্ড বা এডিশ্যনেল লিষ্ট উলিয়াই দিম। সেই লিষ্টত সেইখিনি ল'ৰা ছোৱালীকো আমি চাকৰি দি দিম, কাৰণ কিয়, তেওঁলোক যিহেতু সমান যোগ্য, কাৰণ কিছুমানে পালে কিছুমানে নাপালে ছেম মাৰ্কত, মানে কিছু এটা চামে পালে এটা চামে নাপালে, সেইকাৰণে এখন এডিশ্যনেল লিষ্ট ওলোৱা কথা ক'লে। চ' ফাইনেলি যিখন এডিশ্যনেল লিষ্টৰ কথা কোৱা হৈছে, এই এডিশ্যনেল লিষ্টখন 24 ঘণ্টাৰ ভিতৰত, মানে বৰ্তমানৰ পৰা 24 ঘণ্টাৰ ভিতৰত আপোনালোকে এডিশ্যনেল লিষ্টখন ডাউনলোড কৰিব পাৰিব, মানে আপোনালোকৰ যিখন ছেকেণ্ড লিষ্টখন 24 ঘণ্টাৰ ভিতৰত আপোনালোকে পাই যাব। বৰ্তমানলৈকে ওলোৱা নাই মই ভিডিঅ'টো বনাই থকালৈকে, হয়তো মই ভিডিঅ'টো পাব্লিক কৰাৰ পিছতে এই যিখন ছেকেণ্ড লিষ্টখন সেইখন হয়তো আহি যাব পাৰে। যেতিয়াই আহিব মই নিশ্চয় আপোনালোকক কিবা এটা কৰি হ'লেও জনাই দিম। আৰু ছেকেণ্ড লিষ্টখন অহাৰ পিছত যদিহে আপোনালোকে চাকৰি পায় তেনেহ'লে আপোনালোকৰ যিখন এপইণ্টমেণ্ট লেটাৰখন সেইখন 3 ছেপ্টেম্বৰ 2023 আপোনালোকে ডাউনলোড কৰিব পাৰিব, বা সেইখন আপোনালোকে পাই যাব, মানে যিখন এপইণ্টমেণ্ট লেটাৰ 3 ছেপ্টেম্বৰত পাই যাব। চ' আপোনালোকৰ যিটো ৰিজাল্টটো সেইটো 24 ঘণ্টাৰ ভিতৰত আপোনালোকে পাই যাব, ঠিক আছে। তো বন্ধুসকল, যদিহে ইনফৰ্মেশ্যনটো ভাল লাগিলে ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু এই ভিডিঅ'টো আপোনালোকে সেইসকল বন্ধু বান্ধৱীক শ্বেয়াৰ কৰিব যিসকলে ছেকেণ্ড লিষ্টৰ বাবে অপেক্ষা কৰি আছে।